Hello friends, Light India channel লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোক সকলোৰ বাবে এটা নতুন ভিডিও লৈ আহিছো। যদি আপোনালোকে এই ভিডিওটো চাই ভাল পায় তেন্তে প্লিজ লাইক, শেয়ার আৰু সাবস্ক্রাইব কৰি দিব। আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিওৰ নটিফিকেশনবোৰ আপোনালোকে পাই থাকে। বলক তেন্তে আজি ভিডিওটো আৰম্ভ কৰো। পৰিবেশ বুলিলে কি বুজা? পৰিবেশ বুলিলে আমাৰ চাৰিওফালে আগুৰি থকা জীৱ আৰু জড় বা জৈৱিক আৰু অজৈৱিক সকলো পদাৰ্থৰ সমষ্টি হ'ল পৰিবেশ। পৰিবেশৰ ইংৰাজী প্ৰতিশব্দ এনভাইৰনমেণ্ট। ইয়াৰ অৰ্থ হৈছে আমাৰ চাৰিওফালে জৈৱিক আৰু অজৈৱিক উপাদানেৰে পৰিবেষ্টিত কৰি ৰখা পৰিস্থিতি। যদি আপোনালোকে এই ভিডিওটো চাই ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আজিৰ কাৰণে ইমানে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।